আৰু পুনৰ বাৰ অনুষ্ঠান আৰম্ভ কৰাৰ আগতে সকলো ৰাইজক পুনৰ মোৰ আন্তৰিক ধন্যবাদ জনাইছো বোলে এই বাপৰে মুখস্থ আছে ডাইলগ ন কিন্তু এটা কথা মই এইখিনিতে আৰম্ভণিতে কৈ থওঁ যে যিসকল দৰ্শক বাহিৰত থকা মানুহখিনি হৈছে ভ্ৰাম্যমান দৰ্শক তেওঁলোকে এইখন বিহু মঞ্চতে এনেকৈ অনুষ্ঠান চাই নাথাকে বাইক লৈ আহিব গাড়ী লৈ আহিব মাজে মাজে এই অঞ্চলটোত যিমান বিহু হৈছে চব মাৰি থাকিব ইয়াত বিছ মিনিট তাত পোন্ধৰ মিনিট তাত দহ মিনিট তাৰপিছত গৈ ঘৰ সোমাবগৈ ছটা সাতটা মানৰ বাহিৰত থকা লৰালৰিখিনি কিন্তু যিখিনি মানুহে এই পেণ্ডেলটোৰ একদম ভিতৰতে বহি আছে বিশেষকৈ মহিলাসকল তেওঁলোকে কিন্তু বহুত কষ্ট আৰু ত্যাগ কৰি আহি নিজৰ নিজৰ চিট দখল কৰে দেখোঁতে বাহিৰৰ পৰা এনেকুৱা লাগে ইচ্ছা আমি আমুক এই আমুকক ঘৈণীয়েকে চিটটো ল'লে এজনী কেনেকৈ পালে তেওঁলোকে জানে কিমানে বেয়া পাইছে কিমানে চাগে ফোন মাৰি আছে তই মোৰ ৰাখিছনে মোক তোৰ কাষৰ চকী ৰাখিছনে হয়নে বাৰু এই এই যে ৰাখিব পৰা নাই বহুত মানুহ হৈছে এই ৰাতিপুৱা কাইলৈ জবাব দিবগৈ লাগিলে দেই তই ইমান দেৰি কৰিলি আৰু তোৰ কাৰণে মই ৰৈ লোৱাৰ পিছত এই মানুহখিনিয়ে কিন্তু বহুত কষ্ট কৰিছে আজি তেওঁলোকৰ যদি কিবা এটা প্ৰাকৃতিক অসুবিধা হয় তেওঁলোক কিন্তু উঠি যাওঁ বুলি উঠি যাব নোৱাৰে হয়নে নহয় ইমান ভিৰৰ পৰা কেনি বাট উলিয়াই কেনি লৰা ছোৱালী সৰু ল'ৰা ছোৱালীজনী এইখিনিৰ পৰা পিছফাললৈ যায় হয়তো ডাঙৰে হবগৈ চাগে এই মহিলাসকলক বিশেষভাৱে ধন্যবাদ দিব লাগিব যে ইমান ত্যাগ কৰি আহি বহি আছো খালি মোৰ বিনম্ৰ অনুৰোধ আগলৈ এনেকৈ অনুষ্ঠানলৈ গ'লে চকী দখল কৰিব কিন্তু ঘৰতে পানীটো কমাই খাই আহে তেতিয়া বেছি বেছি অসুবিধা নহয় ইয়াতে আহিছোঁ ইমান মানুহ লগ পাইছো ফটোও উঠিছোঁ সঁচাকৈ খালি খুব ভাল লাগিছে খালি এটা তাৰ মাজতে হাঁহি ধেমালিৰ মাজতে কৈ থওঁ যে ফটো উঠিবলৈ আহে আমাক চিনি পাই কে বুলি সিদ্ধাৰ্থ বুলি ফটোখন উঠিবলৈ আহে আমি শকতাবত কাৰণে কিবাকৈ এনেকৈ উশাহটো বন্ধ কৰি থিয় হৈ থাকোঁ যাতে ফটোখনত ভাল দেখে তাৰপিছত আকৌ আমি এইটো কণ্ডিশ্যনত থকা সময়ত আকৌ ঘৰৰ কথা সুধি থাকে মনিবও ভালনে আপোনাৰ ল'ৰা এটা আছে ন আপোনাৰ গুৱাহাটী ক'ত ঘৰ ইফালে উশাহ ব্লককৈ ৰাখোঁ চাওকচোন ফটোখন উঠিবলৈ হ'লে ধুনীয়াকৈ উঠিব লাগে আৰু ফেচবুকে চেচবুকে ক'ত দিয়ে দি দিব লাগে পিছত দেখিব তেওঁলোকৰ ফটোবোৰ ধুনীয়া হৈ থাকিব ইমান আন্তৰিকতাই আমাক মাতিব আমাৰ ফটোবোৰ আমি হয় ইফালে চাই আছোঁ নহয় এনেকৈ হামিয়াই আছোঁ শিকটিয়াই আছোঁ তেনেকুৱা ফটো এখন দি দিয়ে এ আমার দিনতে তে ওই জিন জিন ময়না আমে মলি আলে ও জিন জিন মইনা হাও মইনা এ কথালে পেলালে কথালে পেলালে মুসি আপনাল কেরো বেহার ভাই সাইছে সিনি পাই সাইছে না এতিয়া আমি নতুনকৈ এখন কৰি আছো জীৱ জ্যোতিকাৰ মোহনকতো চিনি পায় আপোনালোকে কওকচোন হাত দাঙি মোহনক কোনে কোনে ভাল পায় এবাৰ হাত দাঙকচোন বা ইয়াতে দেখোন তাৰ বেলেগ ফি থেংক ইউ আপোনালোকৰ কাৰণে সেই মোহন ঠিক আছে মই আহিছো এইবাৰ মই চাম হাত ডাঙকচোন আপোনালোকে মোক কোনে নে কোনে বেয়া পায় অ মোক বেয়া পায় ন নাই ঘপকে দাঙিছে যদি কথাটো শুনি নমাই দিছে থেংক ইউ আপোনালোক সকলোকে মোৰ ঢেৰ মৰম কোনো মানে পৰিয়াল গৃহিণী ঘৈণী আদি অনা নাই বুলি সকলোকে জপটিয়াই দিছো আৰু দেই থেংক ইউ থেংক ইংক ইউ হা মনিব নাপায় নহয় লোকৰ ঘৈণীয়েকক খবৰ লব মণিব আছে ইয়াত আছে ইয়াত ইংলিছ কি কৈছে বুজা না বেহাৰ বাৰী বেহাৰ বাৰীত কিছু ধেৰ আছে আমি দহ বছৰ কৰিছো তাততো বিভিন্ন ধৰণৰ ইংলিছ মই মাতিছো আপোনালোকে শুনিছে এতিয়া মাজতে জুবিন দাৰ লগত চিনেমা এখন কৰিছো চিকাৰ বুলি লণ্ডনত গৈ সেইটো আপোনালোকে নিশ্চয় জানে আৰু মোৰ কাৰণে সুবিধা হ'ল মোৰ ইংৰাজীটোত দখল আছে কাৰণেহে সুবিধা হ'ল বেলেগ মানুহ হ'লেতো বেঙেনা হৈ যাব তাতে গোটেই শুৱে বাঁই গোটেই ইংলিছ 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 মই কেনেকুৱা ইংলিছ মাতিছোঁ ফৰেনাৰবিলাক এনেকৈ ৰৈ গৈছে অ বাটি ক'ৰমাল আহিল এনেকৈ ইংলিছ মাতে মোৰ এটাই ভাল লাগিছে আজি মই আপোনালোকৰ আগত কৈ প্ৰাউড কৰিব পাৰোঁ যে সিহঁতে যিটো ইংলিছ মাতে মইতো বুজিয়ে নাপাওঁ কিন্তু মোৰ ভাল লাগিছে মই যিটো ইংলিছ মাতি সিহঁতেতো ভুলতো বুজি নাপায় সিহঁতে মাজে মাজে মোক কৈ থাকে চৰি চৰি এনেকৈ কৈ থাকে সিহঁতে কিবা কিবি কৈ থাকে যে মই এনেই মাজতে কৈ দিওঁ ইয়া এটামান লাইন শুদ্ধ কৈ থাকোঁ মই বুজি নাপায় সঁচাকেংক ইউ চাপৰি বজালে চবেই বজাব এজনে বজালে চাধা মৰা নিচিনা লাগিল